তদন্তত ফাটিল সংসদ কাণ্ডৰ চাঞ্চল্যকৰ তথ্য। আত্মজাহৰ পৰিকল্পনা কৰিছিল মাষ্টাৰজীয়ে। সংসদৰ বাহিৰে ভিতৰে আত্মজাহৰ বাবে সাজু হৈছিল মাষ্টাৰজীৰ টীম। সাগৰ শৰ্মা, মনোৰঞ্জন দি, নীলম দেৱী আৰু অমল সিন্ধে। কিন্তু 13 ডিচেম্বৰৰ পুৱা সংসদ কাণ্ডৰ বাবে সাজু হোৱাৰ পাছত অভিযুক্ত কেইজনে বিচাৰি নাপালে বিশেষ এবিধ জেলৰ কেইবাটাও টিউ। যি জেল ঘঁহি জুই লগাই দিলেও বিশেষ একো ক্ষতি নহয় মানৱ শৰীৰত। লুকুৱাই থোৱা জেলৰ টিউবকেইটা নোপোৱা বাবেহে প্লেন বি কাৰ্যকৰী কৰিলে 5 অভিযুক্তই। দিল্লী আৰক্ষীৰ বিশেষ তদন্তকাৰী কোষৰ জেৰাত এই ভাষ্য মাষ্টাৰজী ওৰফে ললিত মোহন ঝাৰ। মাৰাথন জেৰাত বাৰে বাৰে ভাষ্য সলাইছে মাষ্টাৰজীয়ে। সংসদ কাণ্ডৰ পাছত আৰক্ষীৰ চকুত ধূলি দি সৰকাই নিয়া সাগৰ শৰ্মা, মনোৰঞ্জন দি, নীলম দেৱী আৰু অমল সিন্ধেৰ লগতে নিজৰ মোবাইলটোৰ সন্ধান দিয়া নাই মাষ্টাৰজী ওৰফে ললিতে। ৰাজস্থানৰ নাওগড়লৈ পলাই যোৱাৰ পাছত নিজৰ মোবাইলটো পেলাই দিয়া বুলি আৰক্ষীক ভাষ্য দিছে ললিতে। বিপৰীতে আন 4 অভিযুক্তৰ মোবাইলকেইটা পুৰি চাই কৰি দিয়াৰো তথ্য প্ৰকাশ কৰিছে সংসদ কাণ্ডৰ মূল অভিযুক্ত ললিত মোহন ঝাই। কিন্তু দিল্লী পুলিচে বিশ্বাসত পোৱা নাই ললিতৰ ভাষ্য। বিপৰীতে ললিতক ৰাজস্থানৰ নাওগড়লৈ নিবলৈ সাজু হৈছে আৰক্ষী। সংসদ ধুঁৱলি কুঁৱলি হোৱাৰ পাছত নাওগড়লৈ পলাই গৈছিল ললিত। দুদিনে নাওগড়ত আশ্ৰয় দিয়া ললিতৰ 2 ভতিজা কৈলাশ আৰু মহেশ কুমাৱতকো জেৰা কৰাৰ সম্ভাৱনা আছে তদন্তকাৰী বিষয়াই। আনফালে সাগৰ শৰ্মা, মনোৰঞ্জন দি, নীলম দেৱী আৰু অমল সিন্ধেই কঢ়িয়াই অনা 7টা কেনিষ্টাৰৰ ফৰেনচিক তদন্তত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য। ইমান দিনে ধাৰণা কৰাতকৈ অধিক ক্ষয়ক্ষতিৰ বাবে সক্ষম আছিল জব্দ হোৱা 7টা কেনিষ্টাৰ। চীনত নিৰ্মাণ কৰা হৈছিল কেনিষ্টাৰকেইটা। কেনিষ্টাৰৰ চিল খোলাৰ সময়ত ছানগ্লাছ পিন্ধাৰ লগতে গ্ল'ভছ পিন্ধাৰ স্পষ্ট নিৰ্দেশো লিখা আছে প্ৰতিটো কেনত। সংসদ কাণ্ডৰ আঁৰত নিয়োগহীনতা বুলি ধাৰণা কৰিছে তদন্তকাৰী আৰক্ষীয়ে। কঠোৰ পৰিশ্ৰম আৰু বাৰম্বাৰ চেষ্টাৰ পাছতো অভিযুক্ত কেইজনে এটা চাকৰি গোটাব নোৱাৰাৰ বাবেই নৈৰাজ্য বিয়পোৱা বুলি এটা টুইটত উল্লেখ কৰিলে ৰাহুল গান্ধীয়ে। আত্মজাহৰ সলনি স্মোক স্প্ৰে কৰি মণিপুৰৰ ঘটনাক লৈ সংসদৰ ভিতৰত শ্লোগান দিয়াৰ লগতে বিলাই দিয়াৰ চেষ্টা কৰিছিল প্ৰচাৰ পত্ৰিকা। বিপৰীতে দেশত স্বেচ্ছাচাৰিতা চলা বুলি সংসদৰ বাহিৰত শ্লোগান দিছিল নীলম দেৱী আৰু অমল সিন্ধে। সংসদ ভৱনৰ প্ৰতিটো CCTVৰ পুংখানুপুংখ পৰীক্ষাৰ লগতে সাগৰ শৰ্মা, মনোৰঞ্জন দি, নীলম দেৱী, অমল সিন্ধে আৰু ললিত মোহন ঝাৰ মোবাইলকেইটা উদ্ধাৰ বুলি সংসদ কাণ্ডৰ আঁৰৰ ৰহস্য ভেদ হ'ব বুলি আশা তদন্তকাৰী সংস্থাৰ। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট।